চিচিটিভি অসমলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। চাওক, আজিও দেখা গৈছে ৰাজ্যজুৰি উত্তাল প্ৰতিবাদ অব্যাহত আছে। কেৱল মাত্ৰ নাগৰিকত্ব সংশোধনী যি আইন চৰকাৰে আনিছে, এই আইনক লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি প্ৰতিবাদ কৰা হয়। কংগ্ৰেছীসকলেও আজি প্ৰতিবাদ কৰে। আমি দৃশ্য দেখাইছোঁ, এয়া দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ সদৰ হাতছিঙিমাৰীৰ যি জিলা উপায়ুক্ত কাৰ্যালয় আছে, এই জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ দৃশ্য। এইদৰে দক্ষিণ হালমাৰা মানকাছৰ জিলা কংগ্ৰেছ, মানকাছৰ ব্লক কংগ্ৰেছ আৰু ফেকামাৰী ব্লক কংগ্ৰেছৰ পৰা একত্ৰিত হৈ যৌথভাৱে তেওঁলোকে দিনৰ 11 বজাৰ পৰা বিয়লি 4 বজালৈকে 5 ঘণ্টীয়া গণ অৱস্থান কৰি এইদৰে তেওঁলোকে প্ৰতিবাদ কৰা পৰিলক্ষিত হয়। বিভিন্ন শ্লোগানেৰে চৰকাৰ বিৰোধী শ্লোগান দিয়ে তেওঁলোকে। বিজেপি চৰকাৰ গো বেক, মোদী হটাও, দেশ বচাও, কেব আমাক নালাগে, কা আইনৰ বিৰোধিতা কৰি তেওঁলোকে এইদৰে প্ৰতিবাদ কৰে। কেনেকৈ প্ৰতিবাদ কৰিছিল, তেওঁলোকে কি শ্লোগান দিছিল, আপোনালোকে শুনক। হয় বন্ধুসকল, ইয়াৰ পিছতেই এই প্ৰতিবাদকাৰীসকলে সংবাদ মাধ্যমৰ আগত তেওঁলোকে কি কৈছিল, বিশেষকৈ দক্ষিণ হালমাৰা মানকাছৰ জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক মুহিবুৰ ৰহমান, এখেত কংগ্ৰেছৰ তৰফৰ পৰা অকল ইয়াতে নহয় গোটেই অসমতে যেনেকুৱা গান্ধীজীৰ নেতৃত্বত ইংৰাজৰ পৰা ভাৰত স্বাধীন কৰাৰ কাৰণে কংগ্ৰেছে আন্দোলন কৰিছিল, ঠিক সেইধৰণে আজি বিজেপিৰ নেতৃত্বত থকা চৰকাৰৰ পৰা অসমক বচোৱাৰ কাৰণে আমি আন্দোলন ষ্টাৰ্ট কৰিছোঁ। দেখা গৈছে যে যিসকল নেতাই আসাম একৰ্ড আনিছিল, অসমবাসীক বাংলাদেশৰ পৰা মুক্ত কৰিব বুলি প্ৰতিশ্ৰুতি দিছিল, সেইসকল নেতাই আজি নৰেন্দ্ৰ মোদী চৰকাৰৰ লগত একেলগ হৈ অসমক, অসমবাসীক এগৰীয়া কৰি বাংলাদেশীক অনাৰ প্ৰচাৰণা কৰিছে। এই আইন আমি কেতিয়াও মানি নলওঁ। কংগ্ৰেছে এই আন্দোলন চলাই গৈছে, ইয়াৰ আগতে চলাই আছিল, কেব আগতে চলাই গৈছিল আৰু আইন হোৱাৰ পিছতো এই আন্দোলন আমি চলাই আছোঁ আৰু আগলৈকে চলাই থাকিম। আৰু ইয়াৰ লগতে মই সকলো ৰাইজক আহ্বান জনাইছোঁ যে কংগ্ৰেছ, এজেপি, বিজেপি অবিহনে আমাৰ যিসকল অসমবাসী ৰাইজ আছে, যেনেকুৱা গোটেই অসমত দেখা গৈছে যে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে, দল বল নিৰ্বিশেষে চবে আন্দোলনত যোগদান কৰিছে, ঠিক তেনেদৰে আমি আজি সকলোকে আহ্বান জনাইছোঁ এই আন্দোলনত যোগদান কৰক। বিশেষকৈ UDFৰ লোকসকলক মই ক'ব বিচাৰিছোঁ যে আপোনালোকে যিজন নেতাক মাইনৰিটি ত্ৰাণকৰ্তা হিচাপে মানি লৈছিল, সেইজন নেতাই কিন্তু বিলৰ এগেইনষ্টত ভোটদান নকৰিলে, সেয়া আপোনালোকে প্ৰশ্ন কৰক, আমি সদায় প্ৰশ্ন কৰি থাকিম। আৰু আপোনালোকক আহ্বান জনাইছোঁ যে আজি আমাৰ ওপৰত যি প্ৰতাৰণা চলি আছে, আমাৰ ওপৰত যি অত্যাচাৰ চলি আছে, আৰু যদি এই আইন লাগু হোৱাৰ পিছত যদি NRC আহে, তেতিয়াহ'লে আমাৰ মাইনৰিটি মানুহৰ ওপৰত আৰু যে বেছি অত্যাচাৰ হ'ব, এইটো আমি চবে গম পাওঁ। তো সেই ক্ষেত্ৰত আপোনালোকে এইটো গোটেই ৰাজ্যজুৰি চলিছে আৰু 22 তাৰিখে আমাৰ আৰু ডাঙৰ আন্দোলন আছে। শদিয়াৰ পৰা ধুবুৰীলৈকে পদযাত্ৰা হ'ব CAAৰ এগেইনষ্টত, আৰু ইয়াৰ পিছতো আৰু বহুতকেইটা কাৰ্যসূচী আছে। আৰু ইতিমধ্যে আপোনালোকে হয়তো গম পাইছে যে অসমৰ কংগ্ৰেছৰ নেতৃত্বত আমি ইতিমধ্যে সুপ্ৰীম কোৰ্টত প্ৰতিবেদন দাখিল কৰিছোঁ CAAৰ এগেইনষ্টত, আৰু 18 তাৰিখে যিটো যোৱাকালি যিটো আমাৰ শুনানি হ'ল, প্ৰথম শুনানি, তাতে আমাৰো কেছটো অন্তৰ্ভুক্ত আছে। ইয়াতকৈ দুৰ্ভাগ্যজনক আৰু কি হ'ব পাৰে, আমাৰ দেশত কাশ্মীৰত প্ৰথমে তেনেকুৱা কৰিল, মানুহে মাত নামাতিলে, এতিয়া দেখা গৈছে অসম, বেংগলত তেনেকুৱা, ত্ৰিপুৰাত তেনেকুৱা হৈ আছে। আজি যদি আমি মাত নামাতোঁ, আজি দেখা গৈছে কিন্তু এটা ভাল কথা,
যে অকল ইয়াতে নহয় গোটেই ইন্ডিয়াতে কলেজৰ পৰা আৰম্ভ কৰি ৰাইজে ৰাইজ জাকাত উঠিছে, ৰাইজে আমাক সাথ দিছে, ৰাইজে আমাৰ হকে পথত নামিছে। গোটেই ইণ্ডিয়াতে আপুনি দেখিছে যে ৰাইজে আমাৰ হকে মাত মাতি আছে, কিন্তু এতিয়াও দেখা গৈছে যে আমাৰ কিছুমান লোকে এতিয়াও বিৰত আছে। আমি তেখেতক আহ্বান জনাম যে আপোনালোকে এই আন্দোলনত যোগদান কৰক, কাৰণ এইটো আমাৰ আন্দোলন নহয়, এইটো গোটেই অসমবাসীৰ আন্দোলন। আৰু যদি এবাৰ যদি CAA যদি অন্তৰ্ভুক্ত কৰা হয় আৰু অসমৰ যদি বাংলাদেশী যিবিলাক বেলেগ ধৰ্মাৱলম্বী বাংলাদেশী আছে সিহঁতক যদি এবাৰ অন্তৰ্ভুক্ত কৰা হয়, তেতিয়া আমাৰ ইয়াতে য'ত 90%ৰ ওপৰত মাইনৰিটি মুছলমান মানুহ আছে সিহঁতৰ ওপৰত NRCৰ জৰিয়তে আৰু অধিক অত্যাচাৰ কৰা হ'ব। আমাৰ অমিত শ্বাহ ডাঙৰীয়া ইতিমধ্যে জনাইছে যে 2024ৰ ভিতৰত তেখেতে গোটেই দেশজুৰি NRC কৰি আছে, আৰু সেই NRCত মোৰ বিশ্বাস আছে যে আৰু আমাক প্ৰতাৰণা কৰা হ'ব। 71ৰ অবিহনে এইবাৰ 51 কৰি দিয়া হ'ব, আৰু তেতিয়াহ'লে আমাৰ মানুহৰ কি হাৰাশাস্তি হ'ব এইটো আমি চবে গম পাম। সভাপতি টিপুন বৰা দেৱ মহাৰাজৰ নিৰ্দেশ মতে গোটেই অসমজুৰি দক্ষিণ শালমৰা মাৰ্কেটৰ জিলা কংগ্ৰেছৰ আজি ভ্ৰষ্টাচাৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই জাতি ধ্বংসী বিল কা এইটো এই আইনটো আমি কেতিয়াও মানি নলওঁ। আৰু ভাৰতবৰ্ষত এই কা যদি আহে তালে বিভিন্ন জাতিৰ ভিতৰত সাম্প্ৰদায়িক সংঘৰ্ষ আহিব আৰু অসম থানবান হৈ যাব। সেইকাৰণে আমি গোটেই অসমজুৰি নিচিনা আজি গোটেই আমাৰ শালমৰা জিলা কংগ্ৰেছৰ মানকেশ্বৰ জিলা কংগ্ৰেছৰ পৰা আমি এইটো তীব্ৰ ধিক্কাৰ দিছোঁ, কা কেতিয়াও মানি নলওঁ। আৰু ইয়াৰ পিছত যদি কাটো বাতিল নকৰে তাহলে আমি দিনক দিনে আমি গণ আন্দোলন কৰি তুলিম, আৰু কা কেতিয়াও আমি অসমক আৰু ভাৰতবৰ্ষ ফলৱতি কৰিব নিদিওঁ। সেইকাৰণে আমি ধিক্কাৰ জনাইছোঁ নৰেন্দ্ৰ মোদীক যে ভাৰতবৰ্ষৰ অৰ্থনৈতিকভাৱে বিপৰ্যয় কৰিছে, দ্ৰব্যমূল্য বৃদ্ধি কৰি আদিকে কৰি গোটেই ভাৰতবৰ্ষৰ সন্ত্ৰাসৰ সৃষ্টি বনিছে, দিনে ৰাতি মানুহক নিদ্ৰাহীন কৰিছে। সেইকাৰণে এতিয়া আকৌ NRCৰ পিছত কাহ লৈ আহিছে এই কাটো আমি কেতিয়াও নামানো। সেইকাৰণে ভ্ৰষ্টাচাৰী প্ৰধানমন্ত্ৰীক আমি ধিক্কাৰ জনাওঁ, আৰু তেওঁ প্ৰধানমন্ত্ৰী হিচাপে থকাৰ অধিকাৰ নাই। আৰু অসমত যি জাতি মাতৃ ভেটিৰ কথা কৈছিল সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী, তেওঁ সেই কথা তেওঁ যে সেই শৰাই ঘটৰ ৰণ এইবুলি যে তেওঁ চৰকাৰত আহিছিল সেই কথাও তেওঁ ধ্বংস কৰিছে। আৰু 855জন শ্বহীদৰ যি নেতৃত্ব, শ্বহীদৰ যিটো বলিদানত অসমৰ যিটো অসম চুক্তি হৈছিল 71 চনত 24 মাৰ্চলৈকে আহিব, সেইটো তেওঁ এই আমাৰ BJP চৰকাৰে এইটো ভাঙি কাহ আনিছে সেই কাৰণ বিৰোধী কৰিছে। আৰু অসমত জাতি ধ্বংসী এই বিলটো আমি কেতিয়াও মানি নলওঁ আৰু গণ আন্দোলন কৰি তুলিম দিনক দিনে। কংগ্ৰেছৰ পক্ষৰ পৰা কা বিৰোধী আন্দোলনত আমি গোটেই অসমৰ কংগ্ৰেছৰ লগত আমি ইয়াতো দুলাল শ্বাহৰ নেতৃত্বত BJPৰ নেতৃত্বত আমি কা বিৰোধী আন্দোলনত নামিছোঁ। আমাৰ কংগ্ৰেছ পক্ষৰ পৰা ইতিমধ্যে উচ্চতম ন্যায়ালয়ত গোচৰ তৰা হৈছে কা বিৰোধী আমি কোনো বুদ্ধি মানি নলওঁ। ভাৰতৰ সংবিধানখন এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, ইয়াত সকলো জাতিৰ সম অধিকাৰ। আজি কা লৈ আহি আমাৰ মাজত যিটো সাম্প্ৰদায়িকতাৰ বীজ ভিচি দি ভাৰতীয় জনতা পাৰ্টীয়ে এই দেশখনক বিভক্ত কৰাৰ, জাতি ভাষাভিত্তিক বিভক্ত কৰাৰ যি ষড়যন্ত্ৰত নামি পৰিছে ইয়াক আমি তীব্ৰ গৰিহণা দিছোঁ। আৰু ভাৰতীয় সংবিধানৰ কোনো ধৰণৰ আম্বেদকাৰৰ নেতৃত্বত গঠন হোৱা সংবিধানখনক কোনোপধ্যেই ভাৰতৰ যিটো চৰকাৰ স্বৈৰাচাৰী চৰকাৰ এই চৰকাৰক আমি সংবিধানৰ লগত খেলা খেলাৰ কাৰণে তেওঁলোকক আমি নিদিওঁ। তেওঁলোকক আমি ধিক্কাৰ দিছোঁ, অমিত শ্বাহক ধিক্কাৰ দিছোঁ, হিমন্ত বিশ্বক ধিক্কাৰ দিছোঁ, নৰেন্দ্ৰ মোদীক ধিক্কাৰ দিছোঁ, তেওঁলোকে যাতে এনে কাৰ্যৰ পৰা বিৰত থাকে। আমাৰ আমি অসমীয়া বৃহত্তৰ সমাজ, আমাৰ কেইবাখনো আন্তঃৰাষ্ট্ৰীয় চুক্তি আছে, অসম চুক্তি আছে। অসম চুক্তিমতে 1971চনৰ 24 মাৰ্চৰ ভিতৰত যিসকল আহিছে তেওঁলোকক নাগৰিকতা দিয়া হ'ব। ইয়াৰ পিছতো NRC হৈছে, NRC যথেষ্ট কোটি টকা খৰচ কৰি NRC হৈছে। NRCত যদি কিবা ত্ৰুটি আছে NRCটো ঠিক কৰি লওক, তেওঁলোকে তাকে নাগৰি NRCৰ কাম বাদ দি এতিয়া এই কা লৈ আহিব, লৈ আহি কিছুমান মানুহক নাগৰিকত্ব দিব। এইটো নাগৰিকত্বৰ নামত যি বৈষম্য, যি ভেদাভেদ, যি সাম্প্ৰদায়িকতাৰ বীজ সিঁচি দি গোটেই অসমৰ লগতে আৰু এনে কামৰ পৰা ভাৰতীয় জনতা পাৰ্টীক
আমি সাবধান করে দিছো তেওঁলোকে যাতে এই ভারতীয় সংবিধানের লগত এই ঐক্যর দেশের লগত এই সংস্কৃতির লগত তেওঁলোকে যাতে খেল নেখেলে। আমি অমিত শাহ ডাঙরিয়া, আমি নরেন্দ্র মোদী, হেমন্ত বিশ্ব শর্মা, আজি আপনাদের চাও শান্তিপূর্ণ আন্দোলনত তেওঁলোকে আজি ইন্টারনেট বন্ধ করে থাকছে। অনারেবল গুহাটি হাইকোর্ট ইতিমধ্যে একটা রায়দান করেছিল যে এটা খুলে দিব লাগে, তথাপিও অসম সরকারে আপিল করেছে দিয়া নাই, আজি এই গোচরটা আহিব। গতি ফেঁসিবাদী হয়েছে তেওঁলোকে, মানুষক সকল ফালে দি আজি চাওক আপনাদের যাতে গুহাটীত আজি গাড়ি চলায় তেওঁলোকৰ নেট নথকা কারণে আজি কিমান হাজার হাজার লড়া বেকার হয়েছে, তেওঁলোকর মানে পেটত ভাত নোহা হয়েছে। গতি আমাক সকল ফালে দি মারি আছে। এই সরকারের ফেঁসিবাদী নীতিক আমি সমর্থন নকরো। আরো আপনাদের এইটা কথা চাওক, আজি সকলে নামিছে, কিয় নামিছে? আজি অসমের অস্তিত্বর প্রশ্ন আছে। অসমে আজি কিমান বিদেশীর বোঝা লব, এটা লব নোৱাৰে, যেহেতু কেবাখনো আন্তঃরাষ্ট্রীয় চুক্তি আছে। তারপর আমার অসমের একটা চুক্তি হয়েছে, এই চুক্তিখনও কংগ্রেসের রাজীব গান্ধী ডাঙরিয়ায় করেছিল। আজি সেই চুক্তিকে উলঙ্ঘা করেছে। জওহরলাল নেহরু লিয়াকত চুক্তি, ইন্দিরা মুজিব চুক্তি, এইবিলাককে মানি লওয়া নাই। গতি একটা বস্তু বুঝে ভারতবর্ষত যে কোনো সমস্যা নাই, ভারতবর্ষর এটাই সমস্যা ভাবিছে যে হিন্দু মুসলমান ভাগ করে করে রাজত্ব করব বিচারিছে। কিন্তু আজি যে প্রতিশ্রুতিবিল দিছিল কোনটা প্রতিশ্রুতি পালন করেছে? আজি নতুন এটা করে জাতি জাত পাতর নামত এটা করে খেল খেলিব। আজি চাওক আপনাদের এনআরসি কিমান কোটি টাকা খরচ করে এনআরসি হল, আজি এনআরসির কিবা একটা আশো আছে, এটা তো দূর করা যাব। আজি তা কে বানিব, আনি হিন্দু মুসলমানের মধ্যে লগাই দিব। ভারতবর্ষের যেটা বেকার সমস্যা, ভারতবর্ষের সমস্যাই সমস্যা, এই সমস্যাবিলাকে মানুষের মনের পর দূর করার কারণে একটা জাতিগত ইস্যু লই আহি দিয়ে ভারতবর্ষের সমস্যাবিলাক আসল সমস্যা মূল সমস্যাবিলাক তল পেলাই দিয়ে। গতি বিজেপির এটা দেশ নহয়, বিজেপিয়ে স্বাধীনতা আনা নাছিল, আরএসএসের স্বাধীনতা আন্দোলন করা নাছিলে, বরঞ্চ মহাত্মা গান্ধীক নাথুরাম গডসে গুলিয়াই হত্যা করেছিল। আজি আর এই এমপিয়ে আজি নাথুরাম গডসেকও সমর্থন করে। দুর্ভাগ্যর বিষয় জাতির পিতা মহাত্মা গান্ধীক যে হত্যা করেছে, ইও বোলে ভারতীয় নাগরিক, ই বোলে ভাল মানুষ, এইবিলাক কথা প্রচার করে করে আমার মানুষের মাজত এই ভারতবর্ষের শান্তি সম্প্রীতি নষ্ট করে খালি কল জাত পাতর নামত সকল সমস্যা তল পেলাই দি জাত পাতর রাজনীতি করে আমাকে সকল ফালে দি অন্ধকারত ভারতবর্ষ এখন গণতান্ত্রিক বৃহত্তর দেশ, এই দেশখনকে বিভক্ত করার বিভিন্ন ষড়যন্ত্র লিপ্ত হয়েছে। এবার কাশ্মীর করিলে, বেঙ্গলত করে আছে, অসমত করে আছে, কি যদি নোয়ারে দেখাখন করিব, যদি আরএসএসর এজেন্ডাকে শুনিব লাগে, আরএসএস হয়ে যাক, রাজনীতি করব না। যে জনসংঘ এবার করেছিল, জনসংঘ করে তারপর নাথুরাম গডসে আরএসএসে হত্যা করিলে, আজি ভারতীয় জনতা পার্টির নাম দি আরএসএসের এজেন্ডাক কার্যকরী এখন কেন? এটা তো ধর্মনিরপেক্ষ রাষ্ট্র, জাতিভিত্তিক ভাষাভিত্তিক এই রাষ্ট্র হওয়া নাছিল, সর্বধর্মর কারণে এইখন হয়েছিল। পাকিস্তানের কারণে মুসলমান রাষ্ট্র হয়েছে এটা বেলেগ কথা, কিন্তু আম্বেদকরের নেতৃত্ব যখন সংবিধান ঘোষণা হয়েছে, এই সংবিধানকে আমি মানু, এই সংবিধানের বিরুদ্ধে কাম করা ভারতীয় জনতা পার্টি হুঁশিয়ার করে দিছি, হেমন্ত হুঁশিয়ার করে দিছি।